ভোকাবহ দুর্ঘটনাত 16 জনকৈ সেনা জোৱান শ্বহীদ। উত্তৰ ছিকিমত ট্ৰাক দুৰ্ঘটনাত পতিত হৈ শ্বহীদ 16 গৰাকীকৈ জোৱান। মাংগাং জিলাৰ দুৰ্গম মিজিমা গাঁৱত সংঘটিত হৈছে ভোকাবহ এই দুৰ্ঘটনাটো, যিটো দুৰ্ঘটনাত 16 গৰাকী জোৱানে প্ৰাণ হেৰুৱাইছে। 1000 ফুট তলত বাগৰি পৰিছে সেনাৰ সেই ট্ৰাকখন। সেনাৰ কনভয়টোত আছিল 3খনকৈ বাহন। ছাত্ৰন অঞ্চলৰ পৰা থাংগু অভিমুখে গৈ আছিল কনভয়টো। অঞ্চলটোৰ এটা কেঁকুৰিত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে ট্ৰাকখন। ট্ৰাকখনত থকা 16 গৰাকী জোৱানৰ মৃত্যু ঘটাৰ তথ্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। লগতে আন 4 গৰাকী জোৱান গুৰুতৰভাৱে আহত হৈছে। নিহতসকলৰ মাজত 3 গৰাকী সেনা বিষয়া আছিল। আহতসকলক হেলিকপ্টাৰেৰে ইতিমধ্যে শিলিগুৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এই ঘটনাত গভীৰ শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লগতে প্ৰতিৰক্ষা মন্ত্ৰী আৰু শ্বহীদ পৰিয়াললৈ সমবেদনা, আহতৰ আশু আৰোগ্য কামনা কৰিছে। আমি পুনৰ জনাইছোঁ, আজি এটা ভয়ংকৰ দুৰ্ঘটনা ছাত্ৰন অঞ্চলত, যিটো দুৰ্ঘটনা সংঘটিত হৈছে। এই দুৰ্ঘটনাত উত্তৰ ছিকিমত সংঘটিত হোৱা এই দুৰ্ঘটনাত 16 গৰাকীকৈ জোৱানে প্ৰাণ হেৰুৱাইছে। মাংগাং জিলাৰ দুৰ্গম মিজিমা গাঁৱত সংঘটিত হৈছে ভোকাবহ এই পথ দুৰ্ঘটনাটো। 1000 ফুট তলত বাগৰি পৰিল সেনাৰ ট্ৰাকখন। সেনাৰ কনভয়টোত 3খনকৈ বাহন আছিল। ছাত্ৰন অঞ্চলৰ পৰা থাংগু অভিমুখে গৈ থাকোঁতে এই কনভয়টোৰ পৰা এখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে। নিয়ন্ত্ৰণ হেৰুৱাই ট্ৰাকখন বাগৰি পৰাৰ পাছতে 16 গৰাকী জোৱানে মৃত্যু ঘটে আৰু লগতে 4 গৰাকী জোৱান গুৰুতৰভাৱে আহত হৈছে। তেওঁলোকক ততাতৈয়াকৈ হেলিকপ্টাৰৰ জৰিয়তে শিলিগুৰিৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এই সমগ্ৰ ঘটনাটোৰ পাছতে শোক প্ৰকাশ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আৰু লগতে শ্বহীদৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰা হৈছে। আহতসকলৰ আশু আৰোগ্য কামনা কৰিছে। এই খবৰ সন্দৰ্ভত আমি সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আমাৰ আউটপুট এডিটৰ সঞ্জীৱ প্ৰকাশৰ সৈতে আমি ফোনযোগে সংযোগ স্থাপন কৰিছোঁ। সঞ্জীৱ প্ৰকাশ, এই মুহূৰ্তত আমি ফোনযোগে আপোনাৰ সৈতে সংযোগ স্থাপন কৰিছোঁ। আজি দেশবাসীৰ বাবে এটা অতি দুঃখবৰ, এটা দুৰ্ঘটনাত 16 গৰাকীকৈ জোৱানৰ শ্বহীদ আমি আপোনাৰ কাষলৈ আহিছোঁ। সমগ্ৰ শেহতীয়া তথ্য প্ৰথমে দাঙি ধৰিব বিচাৰিছোঁ। আহত জোৱানসকলৰ স্বাস্থ্যৰ অৱস্থা, সমগ্ৰ বিষয়টো আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ সঞ্জীৱ প্ৰকাশ। হয় এঞ্জেলা, গোটেই দেশৰ বাবে, দেশক শোকাভিভূত কৰিব পৰা এটা ঘটনা আজি সংঘটিত হৈছে। বিশেষকৈ নৰ্থ ছিকিমত সংঘটিত, উত্তৰ ছিকিমৰ উত্তৰ প্ৰান্তত সংঘটিত হৈছে এই ঘটনাটো, দুৰ্ঘটনাটো। আৰু যি স্থানত সংঘটিত হৈছে, চাইনা ইণ্ডিয়া আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ ঠিক ওচৰত বুলি পেলাই আমি তাৰ পৰা জানিব পাৰিছোঁ। ইতিমধ্যে আপুনি কৈছেই, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং সকলোৱে এই গোটেই বিষয়টোৰ সন্দৰ্ভত গভীৰ শোক প্ৰকাশ কৰিছে। আৰু যিহেতু এখন ট্ৰাক, এটা 3খনকৈ ট্ৰাকৰ এটা কনভয়ৰ পৰা এখন ট্ৰাক যিহেতু 1000 ফুট তললৈ খহি পৰা বাতৰি আহিছে, গতিকে গোটেই বিষয়টোক লৈ পেলাই আচলতে প্ৰধানমন্ত্ৰী, প্ৰতিৰক্ষা মন্ত্ৰীয়ে উদ্বিগ্নতা প্ৰকাশ কৰিছে। সমগ্ৰ দেশবাসী উদ্বিগ্ন। আৰু কিছু সময় পূৰ্বে আমাৰ হাতত এটা প্ৰেছ বিবৃতি আহি পৰিছেহি। সেই যিটো প্ৰেছ বিবৃতি তেওঁ দিছে, তেখেত হৈছে লেফটেনেণ্ট কৰ্ণেল মহেন্দ্ৰ ৰাৱাত। মহেন্দ্ৰ ৰাৱাত হৈছে প্ৰতিৰক্ষা বিভাগৰ জনসম্পৰ্কৰক্ষী বিষয়া। প্ৰতিৰক্ষা বিভাগৰ জনসম্পৰ্কৰক্ষী বিষয়াগৰাকীয়ে জনোৱা মতে, গোটেই ঘটনাটো যিটো স্থানত সংঘটিত হৈছে, উত্তৰ ছিকিমৰ জেমা, সেই অঞ্চলটোৰ নাম জেমাত সংঘটিত হৈছে। আৰু 3খন ট্ৰাকৰ এটা কনভয় গৈ আছিলে, 3খন ট্ৰাকতে আৰ্মি আছিলে। আৰু ছাপটেনৰ পৰা থাংগুলৈ সেই কনভয়টো গৈ আছিলে। আৰু থাংগুলৈ গৈ থকা অৱস্থাতে জেমাত এটা টাৰ্ণিং লওঁতে এটা অতি বিপদজনক অৱস্থাত, সকলোৱে জানে যে ছিকিম এখন পাৰ্বত্য ৰাজ্য, যথেষ্ট বিপদজনক বাটপথ, গতিকে জেমাত এটা অতি বিপদজনক টাৰ্ণিং ল'বলৈ যাওঁতেই সেই ট্ৰাকখন, নিৰ্দিষ্ট ট্ৰাকখন ৰাস্তাৰ পৰা তললৈ খহি পৰে। আৰু লগে লগে তাত আচলতে যিহেতু আৰু অন্য দুখন যিহেতু ট্ৰাক আছিলে, সেই 2খন ট্ৰাক লগে লগে ৰখাই দিয়ে। আৰু তাৰ তৎমুহূৰ্ততে আচলতে ৰেস্কিউ অপাৰেশ্যন আৰম্ভ হয়, উদ্ধাৰ অভিযান আৰম্ভ হয়। কিন্তু 16 জন সেনা জোৱানক বচাব পৰা নগ'ল, 16 জনৰ মৃত্যু হৈছে। আৰু বাকী যি 4জন আছে তেওঁলোকক লগে লগে হেলিকপ্টাৰ যোগে সেই আহত 4জনক শিলিগুৰিৰ আৰ্মি হস্পিটেললৈ লৈ যোৱা হয়। আৰু তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা কি আচলতে কি ধৰণে হয়তো আৰু কিছু সময়ৰ পিছত আমি জানিব পাৰিম। এই মুহূৰ্তলৈকে বিশেষ আপডেট তাৰ পৰা অহা নাই। কিন্তু গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে সমগ্ৰ দেশত এটা শোকাকুল পৰিৱেশ সৃষ্টি কৰা এটা ঘটনা, যে যিখিনি সময়ত বিভিন্ন সময়ত চীনৰ ভাবুকিৰ সন্মুখীন হৈছে ভাৰতীয় সেনা। কিছুদিন পূৰ্বে টাৱাং সীমান্ততো তেনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হৈছিলে, হতাহতিত লিপ্ত হৈছিলে চীনা আৰু ভাৰতীয় সেনা, কেইবাজনো জোৱান আহত হৈছিলে। সেই আহত জোৱানসকলক আনি গুৱাহাটীত চিকিৎসা কৰিবলগীয়া হৈছিলে। ঠিক এনেকুৱা ধৰণৰ ঘটনা প্ৰবাহ অব্যাহত হোৱাৰ মাজতে যে চীন সীমান্তৱৰ্তী ছিকিমৰ, উত্তৰ ছিকিমৰ জেমাত যিটো ঘটনা সংঘটিত হ'ল, স্বাভাৱিকতে সমগ্ৰ দেশবাসীক শোকাকুল এটা পৰিৱেশৰ সৃষ্টি কৰিছে সমগ্ৰ দেশত। আৰু মই পুনৰ উল্লেখ কৰিছোঁ যে 3খন ট্ৰাকৰ এটা কনভয় গৈ আছিলে সেই সীমান্ত অভিমুখে, আৰু 3খন ট্ৰাকৰ মাজৰ যিখন ট্ৰাক খহি তললৈ সৰি পৰিলে, সেই ট্ৰাকখন এটা বিপদজনক টাৰ্ণিং ল'বলৈ যাওঁতে সেই গোটেই দুৰ্ঘটনাটো সংঘটিত হয়। 16 জন জোৱানৰ মৃত্যু হৈছে আৰু 4জন জোৱান আহত হৈছে, তেওঁলোকক শিলিগুৰিলৈ নিয়া হৈছে। এইখিনি এই মুহূৰ্তলৈকে আচলতে আপডেটেড খবৰ, আৰু ইয়াৰ কিছু সময়ৰ পিছত হয়তো আমি জানিব পাৰিম। কিন্তু যি
ষোল্লজন জোৱান নিহত হৈছে। তেওঁলোকৰ মাজত আছে তিনিজন কমিশন অফিচাৰ আছে আৰু বাকী তেৰজন সাধাৰণ সৈনিক। এই বিষয়ে এই সেই প্ৰেছ বিবৃতিত সেনাৰ জনসম্পৰ্কী ৰক্ষা বিষয়াগৰাকীয়ে জনাইছে প্ৰতিৰক্ষা বিভাগৰ যে, মই পুনৰ উল্লেখ কৰিম, ষোল্লজন যি নিহত হৈছে তেওঁলোকৰ ভিতৰত তেৰজন হৈছে সাধাৰণ সেনা আৰু বাকী তিনিজন হৈছে কমিশন অফিচাৰ, জুনিয়ৰ কমিশন অফিচাৰ, যাক জে চি অ' বুলি থোৰতে কোৱা হয়। গতিকে এইটোৱে শেহতীয়া আপডেট আৰু দুৰ্গম অঞ্চলটোৰ পৰা তেখেতলোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ইতিমধ্যে। মৃতদেহ উদ্ধাৰ অভিযান চলি আছে, কেইটামান কিছু পিছত মৃতদেহ উদ্ধাৰ হৈছে। কিছু সময় পূৰ্বে মই গেংটকৰ কিছু সূত্ৰৰ সৈতে কথা পাতিছিলোঁ। গোটেই অভিযানটো কিন্তু অব্যাহত ৰৈছে আৰু যিহেতু বহুত এহেজাৰ ফুট বুলি তেওঁলোকে কৈছে, হয়তো তাতকৈ বেছিও হ'ব পাৰে, অতি থিয় গৰা সেইবিলাক, আৰু এইখিনি সময় যথেষ্ট ঠাণ্ডা, ছিকিমত সাংঘাতিক জাৰৰ প্ৰকোপ সাংঘাতিক বেছি, ঠায়ে ঠায়ে বৰফ পৰিছে এইখিনি সময়ত। গতিকে এই গোটেই বিষয়টোৰ উদ্ধাৰ অভিযানটো যে খুব কষ্টসাধ্য হ'ব সেইটো নিশ্চিত। গতিকে কিছু মৃতদেহ এতিয়ালৈকে উদ্ধাৰ হৈছে, কিন্তু সবিশেষ কিমান আচলতে মৃতদেহ উদ্ধাৰ হৈছে, তেওঁলোকৰ পৰিচয় কি, নিহতসকলৰ পৰিচয় কি, আহতসকলৰ পৰিচয় কি, তেওঁলোকৰ বা অন্যান্য তেওঁলোকে কোন ৰেজিমেণ্টৰ আছিলে বা কোন ব্ৰিগেডৰ আছিলে, এই গোটেইবোৰ হয়তো ডিটেইলছ আহিবলৈ আমি আৰু কিছু সময় বাট চাব লাগিব। হয়, আমি ধন্যবাদ জনাইছোঁ সঞ্জীৱ প্ৰকাশ, আমি আপোনাক ধন্যবাদ জনাইছোঁ, আমি পৰৱৰ্তী মুহূৰ্তত আপোনাৰ কাষলৈ আহিম। সেয়া আছিল আমাৰ আউটপুট এডিটৰ সঞ্জীৱ প্ৰকাশ, তেওঁ আমাক শেহতীয়া কিছু তথ্য দাঙি ধৰিলে। আমি পুনৰ জনাইছোঁ, আজি দেশবাসীৰ বাবে এটা অতি দুখ খবৰ, কাৰণ আমাৰ মাজৰ পৰা 16গৰাকীকৈ সেনা জোৱান শ্বহীদ হ'ল। এটা দুৰ্গম অঞ্চল, এই দুৰ্গম অঞ্চলটোত যাত্ৰা কৰি থাকোঁতে সেনাৰ কনভয়টোত তিনিখনকৈ ট্ৰাক আছিল, এখন ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিছিল 1000 ফুট তললৈ, আৰু তাৰ পাছতেই সেই ট্ৰাকখনত থকা 16গৰাকীকৈ জোৱান ইতিমধ্যে নিহত হোৱাৰ তথ্য আহি পৰিছে। তেওঁলোকৰ মৃতদেহসমূহ উদ্ধাৰৰ চেষ্টা চলি আছে, কেইবাগৰাকীও জোৱান খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁলোকক হেলিকপ্টাৰৰ জৰিয়তে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, তেওঁলোকৰ চিকিৎসা চলি আছে। দেশবাসী উদ্বিগ্ন হৈ পৰিছে, দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে নিহতসকলৰ পৰিয়াললৈ আৰ্থিক সাহাৰ্যৰ কথাও ইতিমধ্যে ঘোষণা কৰিছে। আমি পৰৱৰ্তী মুহূৰ্তত এই খবৰৰ সন্দৰ্ভত সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, বিয়লি 3 বজাৰ পৰা নন ষ্টপ। কালেক্ট ইয়ৰ পাছেছ নাও।